ধেমাজি সমষ্টিৰ লক্ষীপথৰ গাঁও পঞ্চায়তৰ সুবাহীৰ লাইপুলিয়া অঞ্চলৰ এখনি ব্যতিক্ৰমী বিদ্যালয় বিদ্যা: দ্য লিভিং স্কুল নামেই যাৰ পৰিচয়। বিদ্যালয়খনৰ অধ্যক্ষকে ধৰি পৰিচালন সঞ্চালক আৰু শৈক্ষিক বিষয়াগৰাকীৰ অনন্য প্ৰয়াস। ৰাজ্যৰ শিক্ষা ক্ষেত্ৰত নতুন ইতিহাস ৰচনা কৰাৰ লক্ষ্যৰে এইখন শিক্ষানুষ্ঠান। বিদ্যালয়খনৰ পৰিচালন সঞ্চালক ডক্টৰ প্ৰাঞ্জল বৰগোহাঞি, সমন্বিতে অধ্যক্ষ পংকজ সোনাৰি আৰু শৈক্ষিক বিষয়া সয়নিকা সৈক্ষ্যাৰ বিশেষ উদ্যোগ। সেউজীয়া পৰিৱেশৰ মাজত আছে ব্যতিক্ৰমী বিদ্যালয়খন। অতিথি আপ্যায়নৰ পৰা আৰম্ভ কৰি ছাত্ৰ-ছাত্ৰীৰ অভূতপূৰ্ব পাৰদৰ্শিতা সঁচাকৈয়ে অবৰ্ণনীয়। বিদ্যালয়খনক লৈ স্থানীয় ব্যক্তিসকলেও লৈছে শলাগ। অসম খবৰৰ ফটো সংবাদকৰ্মী ময়ূৰ বৰগোহাঞিয়ে অধ্যক্ষ পংকজ সোণাৰীৰ সৈতে হোৱা এটি চমু বাৰ্তালাপ। অসংখ্য বাবা আহিছোঁ, আপোনাৰ স্কুলৰ অলপ বিষয়ে অকণমান সুধিবলৈ আহিছোঁ। আৰু অসম খবৰে মোক পঠাইছে, মোৰ অসম খবৰ পঠালে মোক পঠাইছে ধেমাজি লিভিং স্কুললৈ। আৰু স্কুলৰ বিষয়ে অলপমান কি হ'ব এইখিনি অলপমান জনাবলৈ মোক পঠাইছিলে। এইখিনি মোক আজি মোৰ কালি মোক কৈছিলে। ধন্যবাদ। অসম খবৰৰ মোৰ চেনেললৈ ধন্যবাদ আৰু স্বাগতম জনাইছোঁ যে আপোনালোকে যে ইচ্ছা কৰিলে যে আমাৰ স্কুল বিষয়ৰ কথা জানিবলৈ বা স্কুলখনৰ কথা সুধিবলৈ, তো তাৰ কাৰণে প্ৰথমে মই ধন্যবাদ জনাইছোঁ আপোনালৈ। ময়ূৰ গোহাঁই ন, আপোনালৈ ধন্যবাদ জনাইছোঁ। আমি বিদ্যা দ্য লিভিং স্কুল আচলতে এটা আৱেগ বুলি ভাবোঁ, ইয়াত আমি ঘৰ বুলি ভাবোঁ। আৰু ইয়াত আমি কি কৰোঁ যে ইয়াত আমি ফেমিলিৰ দৰে থাকোঁ। ইয়াত আমি এটা নিজৰ মডিউল আছে, যিটো মডিউলত আমি হলিষ্টিক এডুকেশ্যনৰ মডিউল বুলি কওঁ। তাত আমি তিনিটা ধৰণৰ কামবিলাক কৰোঁ। এটাক আমি ট্ৰেডিশ্যনেল স্কিল বুলি কৈছোঁ, এটা ৱেলবিং স্কিল বুলি কৈছোঁ, এটা লাইভলিহুড স্কিল বুলি কৈছোঁ। তো ট্ৰেডিশ্যনেল স্কিলত আমি গণিত, বিজ্ঞান, সমাজ বিজ্ঞানবিলাক এইবিলাক বিষয় কৰাওঁ। কিন্তু আমাৰ বেলেগ স্কুলতকৈ অকণমান সুকীয়া এইটো কাৰণে, কাৰণ আমি মেথড মানে পঢ়োৱা শিকোৱা পদ্ধতিটো আমি সুকীয়া কৰোঁ। তাৰপিছত দ্বিতীয় নম্বৰ কথাটো আমি ইয়াত ছাত্ৰ ছাত্ৰীসকলক সুখী হৈ কেনেকৈ থাকিব পাৰি, সুখী হৈ কেনেকৈ শিকিব পাৰি সেই কথাটো শিকাওঁ, অৰ্থাৎ ৱেলবিং স্কিল বা হেপিনেছ এডুকেশ্যন বুলি শিকাওঁ। তাৰপিছত তিনি নম্বৰ কথাটো হ'ল আমি ইয়াত জীৱন জীৱিকাৰ কৌশল শিকাওঁ। ধৰক আপুনি ক'লে যে আপুনি ফটোগ্ৰাফী ভাল কৰিব জানে, বা কোনোবাই বোলে হেণ্ডলুমৰ কথা জানে, কোনোবাই বোলে ভাল ডান্স কৰিব জানে, কোনোবাই আৰ্ট কৰিব জানে, সেইবিলাকক আমি কি কৰোঁ যে সেইবিলাকক তেনেকুৱা বিষয়বিলাকত আমি ট্ৰেইন কৰোঁ। মই অলপ শুনিছিলোঁ আপোনাৰ বহুত ভয়ৰ পৰা আমেৰিকা লণ্ডনৰ পৰা মানুহ আহে। মই অলপ শুনিছিলোঁ আপোনাৰ ইমান ডাঙৰ ডাঙৰ মানুহ আহি থাকে। হয় হয়, আচ্ছা, অঁ, এই কথাটো আমি ভাল পালোঁ যে বিদ্যা দ্য লিভিং স্কুল বৰ্তমান ধেমাজিৰে এখন স্কুল হৈ থকা নাই। বিদ্যা দ্য লিভিং স্কুল বৰ্তমান ইণ্টাৰনেশ্যনেল লেভেলতো ৰিকগনাইজ হৈছে। ইয়াৰ আগতে বহুত বেছিয়ে মানুহে ইণ্টাৰনেশ্যনেল লেভেলৰ ছাউথ আফ্ৰিকা, আমেৰিকা, তাৰপিছত জাপান ইত্যাদিৰ পৰা কাম কৰিছে, অনলাইনতে হওক বা অফলাইনতে হওক। আৰু আজিও আপুনি যদি চায় তেতিয়াহ'লে ফ্ৰান্সৰ পৰা এগৰাকী আমাৰ মাজতে আমাৰ অতিথি আছে। গতিকে আমাৰ স্কুল কেৱল এতিয়া বিদ্যা দ্য লিভিং স্কুল বা ধেমাজিতে ইণ্টাৰনেশ্যনেল লেভেলত ৰিকগনাইজ হৈছে। অঁ, তেখেতসকল কিছুমান আহে 2-4 দিনৰ কাৰণে ইয়াতে কাম কৰিবৰ কাৰণে আহে, আৰু কিছুমান এনেই চাবৰ কাৰণে। স্কুল যিহেতু আমি অল্টাৰনেটিভ অকণমান ব্যতিক্ৰমী ধৰণে কাম কৰি আছোঁ বুলি ভাবিছে, সেইখিনি কথা চাব।